জেনেৰেল ছাইন্সত টেন পাৰ্চেণ্ট ডিফিকাল্ট কুৱেশ্বিন থাকিব এই বছৰত টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ কথা মই কৈছোঁ আৰু ইতিমধ্যে আমি ব্লু প্ৰিণ্টৰ বিষয়ে ডিটেইলছত আলোচনা কৰিছোঁ মই ডিছক্ৰিপশ্যনত ভিডিঅ' লিংক দি দিম আপোনালোকে তাত গৈ চাই ল'ব কিন্তু জেনেৰেল ছাইন্সত যি টেন পাৰ্চেণ্ট ডিফিকাল্ট কুৱেশ্বিন আহিব আৰু তাতে ষ্টুডেণ্টবিলাক ভুল কৰে আৰু যিবিলাক ছাত্ৰ ছাত্ৰীয়ে এশৰ ভিতৰত এশ নম্বৰ পাব বিচাৰে আৰু যিবিলাক অভিভাৱকে মোৰ ভিডিঅ'টো চাই আছে আপোনালোক আপোনালোকৰ ল'ৰা ছোৱালী যদি এশৰ ভিতৰত এশ নম্বৰ পাব বিচাৰে বা যিবিলাক শিক্ষক আছে আপোনালোকৰ ছাত্ৰ ছাত্ৰীক এশ মাৰ্ক পোৱাটো বিচাৰে তেনেহ'লে আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব তেনেহ'লে আপোনালোকৰ যিবিলাক ডাউট আছে সেইবিলাক ক্লিয়াৰ হৈ যাব আৰু চাব এশৰ ভিতৰত ইহঁতে এশ নম্বৰে পাব কাৰণ যিটো টেন পাৰ্চেণ্ট ডিফিকাল্ট কুৱেশ্বিন আছে আমি সেইটো আইডেণ্টিফাই কৰিব লাগিব সেই ডিফিকাল্ট কুৱেশ্বিন ক'ৰ পৰা আহে যদি আমি এইটো আইডেণ্টিফাই কৰিব পাৰিছোঁ তেনেহ'লে সেই কুৱেশ্বিনৰ উত্তৰ ছাত্ৰ ছাত্ৰীসকলে ভালদৰে দিব পাৰিব আৰু ইহঁতে এশৰ ভিতৰত এশ নম্বৰে পাই যাব এতিয়া আমাৰ যিহেতু কুৱেশবোৰ চাৰিটা পেটাৰ্ণত হয় মই আগতে কৈছোঁ ব্লু প্ৰিণ্টৰ ভিডিঅ'টোত যে নলেজ বেছ কুৱেশ্যন আণ্ডাৰষ্টেণ্ডিং এপ্লিকেশ্যন আৰু স্কিল বেছ কুৱেশ্বিন ইয়াতে মাৰ্ক ডিষ্ট্ৰিবিউচনটো চাব লাগিব যিহেতু থিয়ৰীত আমাৰ নাইণ্টি মাৰ্কছে দিয়া আছে আৰু টেন মাৰ্কছ ইণ্টাৰনেল এচেচমেণ্টত থাকি যায় আৰু এই নলেজ বেছ যিটো কুৱেশ্যন ইয়াতে আছে থাৰ্টি টু মাৰ্কছ এইটো ইজি কুৱেশ্বিনে আহে এইটো যদি ভালদৰে কোনো ছাত্ৰ ছাত্ৰী অধ্যয়ন কৰে তেনেহ'লে ইয়াতে থাৰ্টি টুৰ ভিতৰত থাৰ্টি টু মাৰ্কছে পাই যাব আৰু আণ্ডাৰষ্টেণ্ডিং বেজ যিটো কুৱেশ্বিন কুৱেশ্বন আছে ইয়াতে আছে মেক্সিমাম মাৰ্কছ আৰু ফৰ্টি ফাইভ মাৰ্কচ এপ্লিকেশ্যন আৰু আপোনাৰ স্কিল বেজ যিটো কুৱেশ্বন আছে স্কিল বেজত নাইন আৰু এপ্লিকেশ্যনত ফ'ৰ মাৰ্কচ এইটোও ছাত্ৰ ছাত্ৰীসকলে ধুনীয়াকৈ পাই যাব একো প্ৰব্লেম নহয় আৰু ইয়াতে যিটো আণ্ডাৰষ্টেণ্ডিং বেচ যিটো কুৱেশ্বিন আছে ইয়াতে আমাৰ প্ৰব্লেমটো থাকি যায় তাৰে ভিতৰত ইয়াতে যি ফৰ্টি ফাই ফাইভ মাৰ্কছ ইয়াতে আণ্ডাৰষ্টেণ্ডিং বেচ যিটো কুৱেশ্বন আছে তাৰে ভিতৰত মই আগতে ব্লু প্ৰিণ্টৰ ভিডিঅ'ত মই কৈছোঁ যিটো এম চি কিউ আছে ইয়াতে চাৰিটা এম চি কিউ আছে এই চাৰিটা এম চি কিউ আমি ভালদৰে সূক্ষ্মভাৱে অধ্যয়ন কৰিব লাগিব আৰু এই চাৰিটা এম চি কিউ কোনটো চেপ্তাৰৰ পৰা আহিছে এচিড খাৰক আৰু লৱণৰ পৰা এটা এম চি কিউ আছে মাল্টিপুল চইচ কুৱেশ্বিন এম চি কিউ যিটো মই কৈ আছোঁ আৰু জীৱন প্ৰক্ৰিয়াৰ পৰা এটা এম চি কিউ আছে আৰু নিয়ন্ত্ৰণ সমন্বয়ৰ পৰা এটা এম চি কিউ আছে আৰু আছে কি মানুহৰ চকু আৰু বাৰে বাৰেনে পৃথিৱী এই চাৰিটাই আণ্ডাৰষ্টেণ্ডিং বেছ এম চি কিউ আছে এইকেইটা আমি ইন ডিটেইলছত ভালদৰে অধ্যয়ন কৰিব লাগিব মই অলপ আপোনালোকক হিঞ্চো মই দি দিছোঁ আগর ভিডিওটিত আর এম এমসি কিউ নলেজ বেস কোয়েশ্চিন আছে এই ইজি আহিব আইটু পাই যাব ছাত্রছাত্রী সকলে যদি ইন ডিটেলস চ্যাপ্টারবিল অধ্যয়ন করে কিন্তু এই বাকি আন্ডারস্ট্যান্ডিং বেস যা কোয়েশিন আছে ইয়াতে যদি প্রথম চ্যাপ্টারের যেটা কোয়েশিন তিন মার্কর একটা ইয়াতে ইনি মার্ক একটা কোশ্চিনত না থাকে কেতিয়াবা থাকিব পাৰে মেক্সিমাম ইয়াতে মাৰ্কবিলাক ভাগ ভাগ কৰা থাকে ওৱান প্লাছ ওৱান প্লাছ ওৱান থাকিব পাৰে নাইবা ওৱান প্লাছ টু থাকিব পাৰে আৰু ইয়াতে টু মাৰ্কছৰ এটা কুৱেশ্বন আছে চেপ্টাৰ নাম্বাৰ টু আৰু ইয়াতে কাৰ্বন আৰু তাৰ যৌগো কাৰ্বন আৰু তাৰ যৌগ ইয়াতে ফাইভ মাৰ্কছ আছে এই ফাইভ মাৰ্কছটো ডিষ্ট্ৰিবিউট কৰি দিয়া থাকে চ' এই ডিষ্ট্ৰিবিউচনত মাৰ্কবিলাক যেনেকুৱা ওৱান প্লাছ টু প্লাছ টু থাকিব পাৰে নাইবা বেলেগ ধৰণে থাকিব পাৰে কিন্তু পাঁচ মাৰ্কৰ কোচ্চন ইয়াতে এটা কুৱেশ্যনত ফাইভ মাৰ্কচ এইটো চেপ্তাৰ নাম্বাৰ ফ'ৰত কেতিয়াও অহা নাই আৰু এইটো নাহেও এইটো আমি জানো চ' এই আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ্বিনবিলাক অলপ ভালদৰে অধ্যয়ন কৰিব লাগিব আৰু ইয়াতে মৌলৰ পৰ্যবৃত্ত শ্ৰেণী বিভাজন যিটো আছে থ্ৰী মাৰ্কছৰ দুটা কুৱেশ্যন আহিব ইয়াতেও ইয়াতেও ৰোমান ওৱান টু থ্ৰী এনেকৈ এটা কুৱেশ্যনতে দিয়া থাকে চ' ওৱান প্লাছ ওৱান প্লাছ ওৱান এক মাৰ্কৰে বেছিভাগ কুৱেশ্বিন আহে এক মাৰ্ক দুই মাৰ্ক বেছি কম সংখ্যক কুৱেশ্বিনে থ্ৰী মাৰ্কছৰ বা ফাইভ মাৰ্কছৰ থাকে তো ইয়াতে আমি দেখা পালোঁ কিযোৰ থ্ৰী মাৰ্কছৰ দুটা কুৱেশ্বিন কিন্তু এইটো চব শ্বৰ্ট কুৱেশ্বিনে আহিব ওৱান প্লাছ ওৱান প্লাছ ওৱানৰে কুৱেশ্বিন আহিব চ' এইবিলাক আমি যিটো চেপ্তাৰবিলাক পঢ়িছিলোঁ তেতিয়া এই চেপ্টাৰবিলাকত এইবিলাক অলপ কৈ দিয়া আছিল ইম্পৰ্টেণ্ট কুৱেশ্বিনবিলাকো মই অলৰেডি ভিডিঅ'ত আপলোড কৰি দি দিছোঁ এইটো ডিছক্ৰিপশ্যনত মই ইম্পৰ্টেণ্ট ভিডিঅ'ৰ লিংকবোৰো দি দিম ইম্পৰ্টেণ্ট যিবিলাক কুৱেশ্বিন এই কুৱেশ্বিনৰ ভিডিঅ' লিংকবোৰ দি দিম আৰু ইয়াতে জীৱন প্ৰক্ৰিয়াত এতিয়া দুই মাৰ্কছৰ দুটা কুৱেশ্বিন আহিব এইবিলাক আণ্ডাৰষ্টেণ্ডিং বেচ আৰু নিয়ন্ত্ৰণৰ সমন্বয়ত তিনি মাৰ্কছৰ এটা কুৱেশ্বিন ইয়াতে তিনি মাৰ্কছে থাকিবও পাৰে এটা কুৱেশ্বিনত কোনো কথা নাই আৰু জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে দুই মাৰ্কছৰ এটা কুৱেশ্বিন থাকিব এনেদৰে আণ্ডাৰষ্টেণ্ডিং বেচ আৰু কুৱেশ্বিন আছে ক'ত জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে ইয়াতে এক মার্কর এটা কোশ্চিন এই এক মার্কর যোশিন এই কোশ্চিন্তা এই কোয়েশিনটি চ্যাপ্টার নাম্বার নাইনের বংশগতি আর ক্রমবিকাশ এই মাল্টিপল চয়েস কোশ্চিন নহয় এই ডাইরেক্ট কোশ্চিন হয় এই কোয়েশন অল্প টান হয় ডাইরেক্ট কোয়েশ্চিন যদি বুজি বুঝি উত্তর পাৰিলে এই ভাল অল্প ভালদরে উত্তরবিল কৰিব লাগে যাতে সেন পার্সেন্ট নাম্বারট দিয়ে আর ইয়াতে ফাইভ আছে য প্রতিফলন প্রতিহর ইয়াতে অঙ্ক আছে এতিয়া এই অংকবোৰ কৰোঁতে অলপ কেয়াৰফুল হ'ব লাগিব কাৰণ কেলকুলেশ্যনৰ কথা আছে এই কেলকুলেশ্যনত যাতে কোনো ধৰণৰ ভুল ইয়াতে নহয় নহ'লে এইটো ষ্টেপিং মাৰ্ক দিব ছাপ'জ ফাইভ মাৰ্কচ আছে আধা হৈছে আধা হোৱা নাই তেনেহ'লে ষ্টেপিং মাৰ্কছ দিয়ে এইটো আপোনালোকে জানে চ' পাছৰ ভিতৰত থ্ৰী পাব পাৰে দুই মাৰ্ক গুচি গ'ল চ' নাইণ্টি এইট পাব তেনেহ'লে এই আমাৰ অসুবিধাটো তাতে কাৰণ আমি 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 বিচাৰোঁ হাণ্ড্ৰেড পাৰ্চেণ্ট মাৰ্কছ তাৰপিছত ইয়াতে দুই মাৰ্কছৰ এটা কুৱেশ্বন আছে আৰু বিদ্যুৎ প্ৰৱাহৰ চৌম্বকী ক্ৰিয়াত দুই মাৰ্কছৰ এটা কুৱেশ্বন আছে আৰু কি শক্তিৰ উৎসসমূহৰ ইয়াতে তিনি মাৰ্কছৰ এটা কুৱেশ্বন আছে এই কুৱেশ্বিনটো বৰ্ড কুৱেশ্বিনে আহে আৰু এই যিবিলাক কেতিয়াবা এই কুৱেশ্যনবিলাক আমি পইণ্টছতো লিখিব পাৰোঁ আৰু যিবিলাক পইণ্টছত লিখিম তাত ছ'চিয়েল ছায়েঞ্চৰ নিচিনা কেনেকুৱা এটা পেটাৰ্ণ আছে এইটো হৈছে ইণ্ট্ৰডাকশ্যন অলপ দিব লাগে তাৰপিছত পইণ্টছকেইটা লিখিব লাগে আৰু ক্ল'জ ক্ল'জাৰে লিখিব লাগে এনেদৰে লিখিলে ইয়াতে তিনি মাৰ্কছৰ ভিতৰত তিনি মাৰ্কছে পোৱা যাব চ' এনেদৰে যিবিলাক কুৱেশিনৰ আনচাৰ এই আনচাৰবিলাক বুজি ভালদৰে ধুনীয়াকৈ লিখিব লাগিব যাতে যিটো নম্বৰ আছে সেই একেই নম্বৰটো যাতে পোৱা যায় কোনো ধৰণৰ মাৰ্ক যাতে কাটিব নোৱাৰে আৰু ছাৰে যাতে উত্তৰবোৰ চাই যাতে ভাল পায় চ' ছেটিছফেক্টৰী আনচাৰ হ'ব লাগিব যিটো টেন পাৰ্চেণ্ট ডিফিকাল্ট কুৱেশ্বিনৰ যিটো কথা কোৱা হৈছে টেন পাৰ্চেণ্ট টেন পাৰ্চেণ্ট ডিফিকাল্ট কুৱেশ্বিন থাকিব এইটো টু থাউজেণ্ড টু থাউজেণ্ড টুৱেণ্টি ওৱানত আমাৰ টেন পাৰ্চেণ্ট ডিফিকাল্ট কুৱেশ্যন থাকিব এই ডিফিকাল্ট কুৱেশ্বিন এই আণ্ডাৰষ্টেণ্ডিং বেছৰ কুৱেশ্যনৰ ভিতৰত থাকিব টেন পাৰ্চেণ্ট মিনছ নাইন মাৰ্কচ নাইনটিত টেন পাৰ্চেণ্ট নাইন মাৰ্কচ চ' নাইন মাৰ্কচৰ ডিফিকাল্ট কুৱেশ্বন থাকিব তাতে এম চি কিউ চাৰিটা আছে আৰু যি পাঁচটা কুৱেশ্বিন ইয়াৰ ভিতৰত সোমাই আছে বাকী যিবিলাক কুৱেশ্বন আছে ইয়াৰ ভিতৰত পাঁচটা অলপ ডিফিকাল্ট কুৱেশ্বিন সোমাই দিয়া আছে আণ্ডাৰষ্টেণ্ডিং বেচ চ' এই কুৱেশ্বিনৰ কাৰণে অলপ ভালদৰে ইন ডিটেইলছত অধ্যয়ন কৰিব লাগিব যাতে আণ্ডাৰষ্টেণ্ডিং লেভেলটো যাতে ষ্ট্ৰং থাকে আৰু যেনেকুৱা প্ৰশ্ন নিদিয়ক কিয় যাতে উত্তৰ কৰিব পৰা এটা সামৰ্থ থাকে চ' এনেদৰে যদি অধ্যয়ন কৰা যায় তেনেহ'লে নিশ্চয় এশৰ ভিতৰত এশ নম্বৰে পোৱা সম্ভৱ আৰু মাৰ্ক কাটিব নোৱাৰে তো আজিৰ ভিডিঅ'টোত আমি এইখিনিয়ে আলোচনা কৰিলোঁ আৰু এই ভিডিঅ'টো যাতে সকলো ছাত্ৰ ছাত্ৰীয়ে পায় তাৰ কাৰণে আপোনালোকে যিমান পাৰে যিমান পাৰে সকলোৰে লগত শ্বেয়াৰ কৰিব অভিভাৱক অভিভাৱকীসকলক মই অনুৰোধ জনাইছোঁ আপোনালোকেও আপোনালোকৰ ল'ৰা ছোৱালীক এই ভিডিঅ'টো দেখুৱাব আৰু যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব আৰু ছাত্ৰ ছাত্ৰীসকলে যাতে এইটো ক'ব নোৱাৰে ক'ব নালাগে যে মই আৰু যদি অলপ পৰিলোঁ হয় তেনেহ'লে নাইণ্টি প্লাছ পালোঁ হয় বা হাণ্ড্ৰেড মাৰ্কে পালোঁ হয় এই কথাটো যাতে ক'ব নালাগে যদি কথাটো যাতে নাহে তাৰ কাৰণে মই আগতীয়াকৈ এই ভিডিঅ'টো মই বনাই দিছোঁ যাতে সকলোৱে কথাবিলাক বুজি পায় আৰু তেনেদৰে আগবাঢ়ে আৰু সেই হিচাপত সিহঁতে যাতে ভাল মাৰ্ক পাবলৈ সক্ষম হয় বিজ্ঞানৰ ক্ষেত্ৰত তেনেকেই মই বাকী অল ছাবজেক্টৰ ব্লু প্ৰিণ্ট মই বনাই দিম আৰু সেইবিলাক ছাবজেক্টতো যাতে ভাল মাৰ্ক ইহঁতে পাব পাৰে ঠিক আছে চ' আজিৰ ভিডিঅ'টোত এইখিনিয়ে থেংক ইউ ভেৰি মাছ